जब से चढ़ गया रे।그래도 누에 나야수나 뭐 앞으로 아무것도 나이 뭐라고 너가 일로 나고 쓰야 뭐 그러나 이 스쿨에 누아를 먹게 되는 뭐니 이모나 나 가이 두아 이 먹게 되는 거 아니 씨 나스타리 먹게 되는 아이 두 에이 해봐게 칼발디 아이 예세 공부하다 하긴 말이 메리 에사이 사카 두 누르 깨는 거지 부이 샤네 우리 빈디야 때 어 나 가이 두 번도 못 집에 뿌리 미미지 에 두 이번에 샤이 너 먹은 거 씨야 니기 막걸리 에 뭐 이래고 씨다 자 숨자 자 어 알로 তুমিতো জানাই হাজো বিজেলি কলিতা গুচি নলবাৰী সকলোতে মোৰেই নাম নাম্বাৰ ওৱান আণ্ডাৰ টিম ডন থেপো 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 এই তোমালোকৰ ঘৰ ক'ত আছিল অ' হা ভাড়া ন এই হেবাগে মোৰ নাম বিয়পা না কিজানি মোবাইলৰ ফোৰ জি নেটৱৰ্ক যেনেকৈ বিয়পে মোৰো নাম সেনেকৈ বিয়পে অ অ হ'ব হ'ব অ যাব অ নকপাৰে তুমি কথা মোৰ দুখৰ বিলে মোবাইল নাই মোৰ অ ফেচবুক হোৱাটছআপ আকৌ কৰিব পাৰা নাই একেদিন তুমিতো কৰি আছা 24 ঘণ্টাই কাল লগত চেনি খাই আছো মই তাকে গম পোৱা নাই এটা কাম নকৰাকে হা মোবাইল এটা নাথাকা মোক এই তোমাৰ ফৰ্ম ফিল আপ যি হ'ব যি তাৰে পইচা দি দিয়া মোক অ নাই মই দেউতাক ঘৰত ক'লোঁ কিন্তু নিদিলা কাই পথে বাৰে এনে ধুতি হ'লকে পথে পথে গেছি মোক অ নেদাও তুমি তই নামে পে মোক তুমি বাদ দিয়া বেক আপ তোমাৰ মোৰ নামে পে বোলো নামে পে দিব্যা সঁচাই নেকি মই মৰি যাম সঁচা দিব্যা পাগলাই গৈছোঁ দে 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 কেনে আনিম ক কালি সঁচাই নে দে ৰাহা দে ৰাহা ৰাহা হেই মোবাইল আহিল গেল কালি পিয়াই কি কয় এই তো তোক কৈ দিম দান দিম তো টেনশ্যন নাই আজি দে দি আজি কালি দিম আজি চলাম না কালি দিম তো এই ৰহে মক্কা লৈ গ মক্কা লৈছি দে ৰখি দিয়া খুজিছি গাছা ৰদ দিছি মক্কা লৈ দে আবে এইবাৰ কিন্তু মক্কেল বেছি ডাঙৰ নধৰিবি দে কিয়া এই যোৱাবাৰ মাৰি খোৱা মনত আছিলে বন্ধু ৰাতে যি মাৰি খাইছিলি ও ঝাটা মাসি ফাটিয়ে সেই তো আপনার দোকান ফাটিয়ে সে নাকি হরু মুখ কেলেছি হ্যাঁ স্লো মোশন তার বেটা আর স্লো মোশন সা এক ফিরে দিবে জি টেনশন ও রে বাবা জি হোক কসমা ও ও মই বি দিব না হ্যাঁ কসমা ও তো মানে ও হে বোন র ওর পাশে আ এ নাগ্রাথান হ্যাঁ নাগ্রাথান হে ছায়াকা ছায়াকা হ্যাঁ নাগ্রাথান ভাইবি মোশন এ র মই ও কি কয়া ও কুক যাবাই ছ তোয় মই বাপেও কম বুলি কৈছো কিন্তু যদি মাতি নি এইবাৰ বেয়া বাজি যাব দৌৰে নাগ্ৰাবাৰা বুলি কৈছো কয় চিনিও নাপাওঁ কৈছো আৰু দুটা 10 টকা ৰাখিছা না মোৰ 10 টকা চচমা লৈ ৰাখিছো 30 টকা আছে হ'ব তুই পাই যাবি এতিয়া আৰু আহিব না আহিব মোকেল মোকে এতিয়া আদানি অলপ দেৰিকৈ আহিম নেকি আমি তাকে তোৰ যাবতে বল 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 এইবাৰ অলপ বেলেগ জেগাত ৰখিম যো এইবাৰ বোলে যাব তোক কোনে মাৰিছিলে ক'ত আকৌ নাই দিওঁ তই কোনে মাৰিছিল হা নাই দিওঁ তাতে আছিল নেকি আজি ফালিমে
হাজো নলবাৰী আৰি গুচি অকলতে মোৰেই না নাম্বাৰ 3 10 1 থেপো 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 এ বে মাৰি বে একবাৰ মাৰলি মেলি দুতেবাৰ মাৰলি তোক লাংটা হৈ গবা আৰু বেছি বে ই আবে মাৰলি বে দুতেবাৰ মাৰলি বস মই যাও ও বে তো লগৰি কি বলালি দে দন্দিৰি উলা কয় ইয়াৰ পইচা গানিছা এ বাবা ইয়াৰ পইচা দি দ বাবা বাবা মই পইচা মই লৈ আপনি হাত খানি দ হাত খানি দ এ বস ও বে আৰু দন কলাবি হা চালা হা বন্ধ দিন লয় এ তো তো কো গিসলি আইবে গে হ্যাঁ তো পয়সা গিসলি করে লাগি না দেই গুরু জো তো বন্ধ দিন তো কো মরবে আছে হ্যাঁ এতে কি মারে বেটা আন্ডার 3 দন বলে শালা কোর আন্ডার 3 দনে পোলা বাগে ধান লাগ পোলা লাগা আর তো আইবি না কে বন্ধ দিন থা মরখ জো কাম বন নাই শালা বন্ধ দিন দি হলে এই পূর্বে লাগি কোয়া না বেলেক দিন না পা হালকা হালকা একদম আৰু আমি এই ভিডিঅ'টো মনোৰঞ্জনৰ কাৰণে বনাইছোঁ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে বেল আইকনটো টিপি দিব ধন্যবাদ